তো আজি আমি কৰিবলৈ ওলাইছোঁ উচ্চ গণিতৰ 2.1 এক নম্বৰ কুৱেশ্যনটো যে দিয়া আছে তলত দিয়াবিলাকৰ পৰা কাল্পনিক সংখ্যাবিলাক বাছি উলিওৱা। তো প্ৰথম কুৱেশ্যনটো আছে √-9। সো প্ৰথম আমি ইয়াৰ পৰা √-1টো সেপাৰেশন কৰিব লাগিব, √9টো বেলেগকৈ ৰাখিম আৰু √-1 মানে হ'ল I, এইটো আমি জানো, √9 মানে হ'ল 3, সো এইটো হ'ব I3 বা 3I যেটোত লিখা যায়। সো এইটো এটা কাল্পনিক সংখ্যা হ'ব, এটাকে এইটো এটা কাল্পনিক সংখ্যা। নেক্সট বেটো কি আছে -√7 * √5। ইয়াৰ পৰা √-1টো আমি সেপাৰেশন কৰিব লাগিব। সো এইটো মানে হ'ব I, এইটো মানে হ'ব √7 * 5, 35 হ'ব এইটো। সো এইটো হ'ব I√35। সো এইটো কি হ'ব এটা কাল্পনিক সংখ্যা, এইটো এটা কাল্পনিক সংখ্যা। নেক্সট সিটো আছে √-3 * √-4। ইয়াৰ পৰা আমি √-1 √3 সেপাৰেশন কৰিম, √-1 * √4। -1 মানে √-1 মানে হ'ল I, √3 থাকিল, √-1 মানে হ'ল I, √4 থাকিল। এটা I স্কয়াৰ আহিব আৰু √3 আৰু এইটো মানে কিমান 2, 4 ৰ বৰ্গমূল 2 হয়, 2 হয় আৰু I স্কয়াৰ মানে কিমান, যেহেতু R ভ্যালু √-1 হয়, সো এইটো হ'ব 2√3 আৰু এইটো হ'ব -1 2√3। সো এইটো আহিব আমাৰ -2√3। এইটো কাল্পনিক সংখ্যা নহয়, এইটো এটা বাস্তৱ সংখ্যা হয়, যেহেতু ইয়াত I2 মানে নাই। এইটো এটা বাস্তৱ সংখ্যা, কাল্পনিক নহয়। নেক্সট দিয়া আছে D2 √2 * √16। √2 আৰু 16 মানে হ'ল 4 স্কয়াৰ, √2 * এইটো কিমান হ'ব 4 আহিব, সো 4√2। গতিকে এইটো কি নহয়, কাল্পনিক সংখ্যা নহয়। নেক্সট নম্বৰটো আছে I⁻12। সো এনেকুৱা যদি I ৰ ওপৰত পাৱাৰ থাকে, আমি সদায় I ৰ যেটো ঘাত সেইটো 4 বনাব চাব লাগে। সো এইটো আমি কৰিম I⁻4 to the power 3, 7 × 3 = 12 হ'ব। সো আমি জানো I⁻4 মানে কিমান 1। সো I⁻4 মানে 1 হ'ল, যেহেতু কি I⁻4 = 1। I³ মানে 1 হ'ব। নেক্সট F2 আছে কি √2 * √-1 to the power 8। সো ইয়াতে কিমান আহিব, এই 8 দুটা ৰিপৰ্ট আছে বেলেগ বেলেগকে, √2 to the power 8 * √-1 to the power 8। √2 to the power 8 মানে কিমান হ'ব, 2 to the power ½ to the power 8, ৰুট মানে হাফ আহে পাৱাৰটো, আৰু এইটো মানে হ'ল I to the power 8। 2 to the power ½ * 8 আহিব,
আই টু দি পাৱাৰ আমি 4 বনাই ল'ম ইয়াৰ আগৰ অংকটোত আমি কৰিছোঁ যে আই টু দি পাৱাৰ 4 হ'লে কি হয় 1 হয় চ' আই টু দি পাৱাৰ 4 4 দুগুণাত গতিকে এতিয়া 2 থাকিব 2 দিয়াতক 4 বাজাব 2 টু দি পাৱাৰ 4 ইনটু আই টু দি পাৱাৰ 4 মানে হ'ল 1 স্কুৱেৰ এইটো 16 ইনটু 1 স্কুৱেৰ 1 হ'ব ডেট মিনছ 16 চ' এইটো সম্পূৰ্ণ বাস্তৱ সংখ্যা এতেকে এইটো কাল্পনিক সংখ্যা নহয় নেক্সট আছে জি ৰুট মাইনাছ 1 ইনটু ৰুট মাইনাছ 5 চ' ইয়াতে ৰুট মাইনাছ 1 ইনটু ইয়াৰ পৰা আমি ৰুট মাইনাছ 1টো ছেপাৰেশ্যন কৰিম ৰুট মাইনাছ 1 ইনটু ৰুট 5 আহিব মানে এটা মানে আছেতো হোল কিউব ৰুট মাইনাছ 1 ইনটু কৰিলে ৰুট মাইনাছ 1 হোল স্কুৱেৰ ইনটু ৰুট 5 আছে হোল কিউব চ' এইটো কিমান আহিব ৰুট মাইনাছ 1 মানে ৰুট মাইনাছ 1 হোল স্কুৱেৰ মানে মাইনাছ 1 আহিব ইনটু ৰুট 5 হোল কিউব চ' এইটো হ'ব মাইনাছ ৰুট 5 হোল কিউব আৰু লাষ্টত থাকিব এইটো মাইনাছত থাকিব এইটো ৰুট 5 হোল কিউব চ' এইটো কি হয় এটা বাস্তৱ সংখ্যা হয় গতিকে এইটো এটা কাল্পনিক সংখ্যা নহয় এতেকে এইটো এটা কাল্পনিক সংখ্যা নহয় লাষ্টত আছে 8 নম্বৰ minus I cube minus I to the power 4 so যেহেতু ইয়াতে অযুগ্ম পাৱাৰ আছে মাইনাছ তো থাকিব দ্যাট মিন্স I cube আহিব ইনটু মাইনাছ তো নাহে এইটো I to the power 4 আহিব so minus I cube মানে হ'ব minus I into I to the power 4 মানে আহিব 1 যেহেতু I to the power 4 is equal to 1 so minus I কিমান আহিব plus I into 1 that means I হ'ব এইটো so এইটো এটা কাল্পনিক সংখ্যা যদি আমি ইয়াক জটিল হিচাপত লিখো I আছে মানে কাল্পনিক সংখ্যা আৰু এইটো এটা যদি জটিল হিচাপত লিখা যায় ইয়াক 0 plus কি হ'ব 1 into I এটাকে এইটো এটা কাল্পনিক সংখ্যা